আজিকালি জীবনৰ লাষ্ট চিনটো নবৰি কৰিয়েই থওঁ। প্ৰফাইল ফটোখনো ব্লেক ৰাখিয়েই ভাল লাগে। আৰু এবাউটনো কি লিখিম, লিখিব পৰাকৈ আছেনো কি? আৰু ষ্টেটাছ, বৰ্তমান বাস্তৱ ক্ষেত্ৰতেই হওক বা ছ'চিয়েল মিডিয়াৰ ক্ষেত্ৰতেই হওক, সকলোতকৈ ডাঙৰ এই ষ্টেটাছ মিলোৱাটো। নহ'লে তুমি এই দুনিয়াত ক'তো পাত্তা নোপোৱা। ষ্টেটাছৰ জৰিয়তে গম পোৱা যায় কোন কিমান অভিজ্ঞ পৰিয়ালৰ, কাৰ কি আছে, কাৰ কি নাই। বহুতেই আকৌ ষ্টেটাছ চাই ফ্ৰেণ্ড ৰিকুৱেষ্ট কৰে, প্ৰেম কৰে। আৰে বাবা, মিলিবতো লাগিব নিজৰ ষ্টেটাছৰ লগত, নে কি কোৱা? এইকাৰণেই চাগে মই নিসংগ, আনৰ লগত ষ্টেটাছ মিলাব নোৱাৰোঁ যে। আচলতে মিলাব নোখোজোঁ, আনৰ লগত মিলাব পৰাকৈ মোৰ আছে বাকী। সেইকাৰণে মোৰ বন্ধুও কম, যিখিনি আছে সেইখিনিতে মই সুখী।